Hey guys and welcome back to my YouTube channel. So apna lokok aji punor bar mur YouTube channel dot swagatam janaisu. So moi aji apna lokok loi jam eti sundor jagale jagatur nam hoise Dainthlen Falls aru Wei Sawdong Waterfalls bolok. Eto hoise Dainthlen Falls. আপোনালোকে সাগে বহুতে দেখিও পাইছে কিন্তু মই মোৰ ভিডিঅৰ জকেদি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো সো এতে ওয়াটারফল ফৰু আছে আৰু তাৰ পিছত ইফা নেকি আছে পানীটো সক পানীটো বহুত বেছি ক্লিন আৰু আমি 27 আগষ্টত গৈছিলোঁ তেতিয়া বহুত বেছি বৰখুদ আৰু জাগা জাগাই বহুত বেছি ফক হৈ আছিল মই ফটো এখন দি দিছো বাৰু আপোনালোকে চাব আৰু এতিয়া আমি আহিছো Wei Sawdong Waterfalls এতে বহুত বেছি ভিৰ হয় আৰু আমি যোৱা সময়ত বহুত বেছি মানুহ আহিছিল ভিউ পইণ্টৰ পৰা এনেকুৱা দেখিব পাৰি আৰু এতিয়া Wei Sawdong Waterfalls কিনি চাবলৈ তলত গৈ আছে আৰু সেই দৰে বহু কষ্টৰ মাজেদি আমিও তলত গৈ আছো আৰু হেইটো ফাইনালি আমি ফাই গলোহি তো ফাইনালি ইতনা মেহনত কৰনি কে বাদ পহুঁচ গয়া ৱাহ মেৰা ফেৰ এছা হেতা হিল ৰাই আমি ভি বাপ ৰে বহুত আচ্ছা লাগা ইতনা আমাৰ দেখো যে দেখো হাম ওপৰ চে আয়া ও বহুত ওপৰ হে বহুত বাপ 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 তো এতিয়া আমি এতে আন্ডা খালো হয় নাই তো এতিয়া আমি গৈ আছো ডাইরেক্ট শিলং যাব এতিয়া আমি ডাইরেক্ট শিলংলৈ যাম আজিলৈ ইমানতে সামৰিছো মোৰ চেৰাপুঞ্জিৰ ছেকেণ্ড ব্লগটো নেক্সটত মই আপোনালোকক লৈ যাম শ্বিলং পিক আৰু এইদৰে মোৰ ব্লগছবোৰ চাই যাব